নিশ্চয় পুৱাৰ দুপৰীয়াৰ বা সন্ধিয়াৰ আহাৰৰ লগত এই বিলাহী কেপচিকাম বা পটল জাতীয় খাদ্য সামগ্ৰীসমূহ আপুনি গ্ৰহণ কৰে কিন্তু আপুনি নাজানে যে এই খাদ্য সামগ্ৰীসমূহত আচলতে কিমান স্বাস্থ্যৰ কাৰণে উপযোগী 2018 চনত গুৱাহাটী উচ্চ ন্যায়ালয়ত এনে এক পি আই এল আবেদন কৰা হৈছিল যি আবেদনৰ জৰিয়তে গুৱাহাটী মহানগৰীলৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা খাদ্য বা শস্যসমূহৰ এইসমূহ যিসমূহ শাক পাচলি আছে এই শাক পাচলিসমূহৰ পৰীক্ষাৰ বাবে এক দাবী কৰা হৈছিল কিন্তু এই পৰীক্ষাৰ দাবীৰ অন্তত কি ওলাল আজি আপোনালোকক জনাম এই যিসমূহ বিলাহী দেখিছে বা এই পটলসমূহ দেখিছে এই পটলসমূহত আছে 23টাকৈ কীটনাশক সামগ্ৰী যি কীটনাশক দ্ৰব্যসমূহ এই পটল বা বিলাহী বা কেপচিকামসমূহত পোৱা গৈছে এনে 12টা শাক পাচলি আছে যি এই 12টা শাক পাচলিত পোৱা গৈছে 23টাকৈ কীটনাশক দ্ৰব্য এই বিলাহী স্কোৱাচ বা কেপচিকাম জাতীয় আপুনি সামগ্ৰীসমূহ গ্ৰহণ কৰিলে বা সেইসমূহৰ সংস্পৰ্শলৈ আহিলে আপোনাৰ হ'ব পাৰে স্নায়ুজনিত সমস্যা বৃক্কৰোগ বা যি আপোনাৰ নাৰ্ভ আছে নাৰ্ভৰ ৰোগ আৰু তেনেধৰণৰ আন বহু ধৰণৰ সমস্যা আপোনাৰ সৃষ্টি হ'ব পাৰে কিন্তু এই যিসমূহ শাক পাচলি আছে এই শাক পাচলিসমূহত যে 23বিধ কীটনাশক দ্ৰব্য পোৱা গ'ল গুৱাহাটীৰ যি পৰীক্ষাগাৰ আছে খাদ্যৰ যি পৰীক্ষাগাৰ আছে সেই পৰীক্ষাগাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ এই পৰীক্ষাগাৰত পৰীক্ষা কৰা মতে এই 12বিধ শাক পাচলিত ওলাইছে 23টাকৈ কীটনাশক দ্ৰব্য আপোনাক ডক্টৰে পৰামৰ্শ দিব পাৰে যে শাক পাচলি খাই আপুনি নিজৰ শৰীৰটো সতেজ কৰি ৰাখিব পাৰিব কিন্তু এতিয়া তাৰ বিপৰীতে পোৱা গৈছে যে এই 12বিধ শাক পাচলিৰ আছে 23টাকৈ কীটনাশক দ্ৰব্য আমি ইতিমধ্যে যিয়ে 12বিধ শাক পাচলিৰ নাম কৈছোঁ পটল বিলাহী কেপচিকামকে আদি কৰি এই শাক পাচলিসমূহ আপোনাৰ দেহৰ বাবে যথেষ্ট ক্ষতিকাৰক যি 2018 চনতে যি গুৱাহাটী উচ্চ ন্যায়ালয়ত এক আবেদন কৰা হৈছিল সেই আবেদনৰ শুনানি মৰ্মে কৰিবলৈ দিয়া হৈছিল এই শাক পাচলিসমূহৰ পৰীক্ষা এই শাক পাচলিসমূহৰ পৰীক্ষা তোলাইছিল যে এই 12বিধ সামগ্ৰীত আছে প্ৰায় 23টাকৈ কীটনাশক দ্ৰব্যৰ উপস্থিতি গতিকে আপুনি সজাগ হওক সচেতন হওক যে এইসমূহ শাক পাচলি খোৱাৰ আগতে আপুনি এবাৰ চিন্তা কৰক যে এই শাক পাচলিসমূহ আমাৰ দেহৰ বাবে কিমান উপযোগী বা কিমান অপকাৰী গতিকে দৰ্শকসকল আপোনালোক সজাগ হ'ব হ'ল আপোনালোক সচেতন হ'ব হ'ল যিকোনো সময়ত আপোনালোকে যিকোনো ধৰণৰ শাক পাচলি খোৱাৰ আগতে এবাৰ নিশ্চয়কৈ ভাবক যে আপোনাৰ দেহটোৰ কথা বা আপুনি যিসমূহ শাক পাচলি খাইছে সেই শাক পাচলিসমূহতে কিমান কি বস্তু তাত মজুত আছে বা কিমান কীটনাশক দ্ৰব্যৰে ভৰা এই শাক পাচলিসমূহ আপুনি এবাৰ নিশ্চয়কৈ তাৰ পৰীক্ষা কৰাৰ ব্যৱস্থা কৰক ২০১৮ চনত গুৱাহাটী উচ্চ ন্যায়ালয়ত যি পি আই এল আবেদন কৰা হৈছিল যে এই পটল বিলাহী কেপচিকাম বা যিসমূহ আমি 12বিধ শাক পাচলিৰ নাম কৈছোঁ এই শাক পাচলিসমূহ গুৱাহাটীলৈ যি অসমৰ বিভিন্ন জিলাৰ পৰা এই শাক পাচলিসমূহ আহে এই শাক পাচলিসমূহ পৰীক্ষাৰ বাবে এক পি আই এল আবেদন কৰা হৈছিল আৰু সেই পি আই এলৰ শুনানিৰ শেষত এই এটা কথা স্পষ্ট যে গুৱাহাটীৰ যি ৰাজ্যিক পৰীক্ষাগাৰ আছে এই পৰীক্ষাগাৰত পৰীক্ষা কৰাৰ পিছতে প্ৰমাণ হ'ল যে এই 12বিধ শাক পাচলিত আছে 23টাকৈ কীটনাশক দ্ৰব্য গতিকে দৰ্শকসকল আপুনিও সজাগ হ'বৰ হ'ল যিসমূহ এই পটল কেপচিকাম বা বিলাহী আছে বা এনেধৰণৰ 12টাকৈ যি শাক পাচলি আছে এই শাক পাচলিসমূহ খোৱাৰ আগতে আপুনি এবাৰ সজাগ হওক যে এইসমূহ খোৱাৰ ফলত আপোনাৰ হ'ব পাৰে হৃদৰোগ বৃক্কৰোগ স্নায়ুজনিত সমস্যা বা আন তেনেধৰণৰ শ্বাস প্ৰশ্বাসজনিত সমস্যা গতিকে দৰ্শকসকল আপোনালোক সজাগ হ'বৰ হ'ল সচেতন হ'বৰ হ'ল সকলো শাক পাচলি খোৱাৰ আগতে এবাৰ নিশ্চয়কৈ তাক চিন্তা কৰি লওক যে এই শাক পাচলিসমূহ আমাৰ দেহৰ বাবে কিমান উপযোগী